ৱেলকাম টু মাই ইউটিউব চেনেল গাইজ। আজি ভিডিওটো অলপ বেলেগতকৈ বেলেগ হ'ব, কাৰণ আজি আপোনালোকে বহুত প্ৰশ্ন সোধে, তাৰ উত্তৰটো দিব নোৱাৰোঁ সেনেকৈ। তো আজি কি মানে ভিডিঅ' এটা বনালোঁ আপোনালোকৰ প্ৰশ্ন আৰু মোৰ উত্তৰ। চাই আপোনালোকৰ প্ৰশ্নৰ যিমান পাৰোঁ ভাল ভাল উত্তৰ দিবলৈ চেষ্টা কৰিম, আৰু যদি কিবা ভুল হয় আপোনালোকে ক্ষমা কৰি দিব আৰু। গাইজ ভিডিঅ'টো আৰম্ভ কৰোঁ। অংকুৰ ৰাজবংশীয়ে সুধিছে, তুমি কি বাইক ভাল পোৱা? মইতো বাৰু এনেই চব বাইকে ভাল পাওঁ, কিন্তু বাইকৰ ভিতৰত মোৰ ৰয়েল এনফিল্ডখন একদম বেষ্ট আৰু, মোৰ কাৰণে বহুত বেষ্ট আৰু বহুত কমফৰ্ট ফিল হয় সেইখন। চবে কয়ো আৰু চলাই পাইছোঁ না, ভাল লাগে বাইকখন। চলে বাৰু ময়ো ল'ম, যদি আপোনালোকে সহায় সহযোগিতা কৰে আৰু মৰম দিয়ে তেতিয়া মইও এখন ল'ব পাৰিম বাৰু। সেইকাৰণে আপোনালোকে সহায় সহযোগিতা কৰিব। এতিয়া নেক্সট কুৱেশ্যনটো পঢ়ো। ট্ৰেভেলিং লাভাৰ শিখাছ ভ্লগে সুধিছে, দাদা আপোনাৰ হাইটো বহুত ধুনীয়া, থেংক ইউ। আপুনি ক'ৰবাত ৰাইড যাব খোজেনে? ক'ত ক'ত যাব ইচ্ছা আপোনাৰ? মোৰ ৰাইড যাব ইচ্ছা আছে, বহুত ইচ্ছা আছে। কেদাৰনাথ যাব ইচ্ছা আছে বা লাডাখ এনেকৈ যাব ইচ্ছা আছে। যদি আপোনালোকে মৰম দিয়ে যাম, বাৰে বাৰে কৈ আছোঁ বাৰু এইটো কথা। ৰাইড যাব সকলোৰে ইচ্ছা থাকে, কাৰণো ইচ্ছা নাথাকে, সেয়েহে যাব চেষ্টা কৰিম ভৱিষ্যতলৈ। তো আহক এবাৰ তিনি নম্বৰ কুৱেশ্যনটো লৈ যাওঁ। ভিলেজ ভ্লগছ ৰিংকুই সুধিছে, ভাই তোমাৰ 1K ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'লে কেনে লাগিব আৰু তুমি কি কৰিবা? বহুত বেছি ভাল লাগিব, মনটো বহুত বেছি ভাল লাগিব আৰু তেতিয়া হাংগা বগাইছ পুৰা পুৰা। অলপ পাৰ্টি চাৰ্টি দিম আৰু লগৰকেইটাৰ মাজত, আপোনালোকেও আহিব, পাৰ্টি হ'ব। এইবাৰ 4 নম্বৰ প্ৰশ্নলৈ যাওঁ। এইবাৰ সুধিছে টেকনিকেল ৰোমিও, ভাই গেমাৰ যেন লাগিছে পুৰা, ৰোমিও গেমাৰ যে আছে, গেমাৰ যেন লাগিছে। দাদা আপোনাৰ ঘৰ ক'ত আৰু আপুনি কি পঢ়ি আছে? মোৰ ঘৰ বাক্সা ডিষ্ট্ৰিক্টৰ গুৰেশ্বৰত হয় আৰু মই বৰ্তমান 8th ছেকেণ্ড ইয়াৰ পঢ়ি আছোঁ, এইবাৰ ফাইনেল দিম। এইবাৰ সুধিছে নেক্সট কুৱেশ্যন, অসমীয়া ভ্লগাৰে সুধিছে, ব্ৰ তোমাৰ ভিডিঅ'বোৰ চাই বহুত ভাল লাগে, থেংক ইউ। তোমাৰ কিমান বছৰ হ'ল ইউটিউব কৰা আৰু তুমি ভাবানে ছাকচেছ হ'বা বুলি? মই ছাকচেছ হ'ম বুলি ভাবোঁ কাৰণে কৰি আছোঁ বৰ্তমান, আৰু যদি আপোনালোকে মৰম দিয়ে তেতিয়াহ'লে ছাকচেছ হ'ম নিশ্চয়। আপোনালোকে ছাপোৰ্ট কৰিব, সহায় কৰিব, এইটো বহুত ভাল কথাই সুধিছে বাৰু। ছাকচেছ মানে কি? ছাকচেছটো যিমান চবে হ'ব পাৰে, মই ক'বলৈ গ'লে ছাকচেছ হ'ব পাৰে, কাৰণ চেষ্টাৰ সদায় একো নাই, মানুহে কয়ে বাৰু এইটো কথা। যদি কিবা এটা কাম আপুনি মন প্ৰীতি কৰি থাকে, সেই কামটোত নিশ্চয় আপুনি ছাকচেছ হ'ব বুলি মই ভাবোঁ, আৰু আপোনালোকে ভাবিব ছাকচেছ নিশ্চয় এদিন হ'ব। আহোঁ আমি নেক্সট কুৱেশ্যনলৈ। এইবাৰ আমাক সুধিছে ধনজিত দেৱনাথে সুধিছে, ব্ৰ তোমাৰ গাৰ্লফ্ৰেণ্ড আছেনে নাই? ব্ৰ তোমাৰ ঘৰ ক'ত? ব্ৰ তুমি কোনটো কলেজত পঢ়া? নাম কি হয় কৈ দিবা? ব্ৰ তোমাৰ বিগ ফেন। অঁ থেংক ইউ বিগ ফেন বুলি কোৱাৰ কাৰণে। মোৰ এয়া গাৰ্লফ্ৰেণ্ড আছে বুলি ক'লে আছে নাই তাৰ মাজতে আৰু, ভাবিব পাৰে আপোনালোকে যি ভাবে। তাৰপিছত ব্ৰ ঘৰ ক'লোঁ, ঘৰ গুৰেশ্বৰ বাক্সা ডিষ্ট্ৰিক্টত হয় ঘৰ, আৰু মই পঢ়ি আছোঁ বৰ্তমান গুৰেশ্বৰ আৰ্যভট্ট আইডেল একাডেমিত পঢ়ি আছোঁ। প্ৰায়ভাগে এটা কুৱেশ্যন কৰিছে, খালি গাৰ্লফ্ৰেণ্ড চবেই গাৰ্লফ্ৰেণ্ডৰে প্ৰশ্ন কৰি আছে। তাৰে আপোনাৰ এয়া এক্স গাৰ্লফ্ৰেণ্ড কেইজনী আছে? কুমাৰ ভ্লগছে সুধিছে, হা আপোনাৰ এক্স গাৰ্লফ্ৰেণ্ড কেইজনী আছে? এক্স গাৰ্লফ্ৰেণ্ড মানে কি ক'ম আৰু, এতিয়া লাজে লাগে ক'বলৈ, 8 জনী মানে আছে বুলি ধৰি লওক আৰু। বাৰে বাৰে এটাই কুৱেশ্যন, বাৰে বাৰে এটাই কুৱেশ্যন মানে পাই আছোঁ। এবাৰ সুধিছে মৃদুল কৈবৰ্তই, মোক তোমাৰ বন্ধু হিচাপে কিমান ভাল পোৱা আৰু তোমাৰ এক্স গাৰ্লফ্ৰেণ্ড কিমানজনী আছে? বাৰে বাৰে এটাই কুৱেশ্যন, এক্স গাৰ্লফ্ৰেণ্ডক লৈ পিছতে পৰি আছে চবেই মানে, জানে নেকি কোনোবাই? এই চলিটো বাৰু এইটো ল'ৰা আমাৰ ওচৰৰে হয়, মানে নেক্সট গাঁওখনৰ হয় আমাৰ, সি সুধিছে, ব্ৰ তোমাক বন্ধু হিচাপে বহুত বহুত ভাল পাওঁ, মই একদম বহুত ভাল পাওঁ, ধৰি লোৱা তুমি আৰু মোৰ এক্স গাৰ্লফ্ৰেণ্ড আজিলৈ কৈছোঁৱেই, তেতিয়া 8 জনীমান আছে। দেখা আপুনি লাপৰৱাহী কা নতিজা হে। গাৰ্লফ্ৰেণ্ডৰ পিছত আহিছোঁ নেক্সট কুৱেশ্যনলৈ। আল্ট্ৰা গেমিঙে সুধিছে, গেমাৰ হয় কিজানি, গেমাৰ গেমাৰ হয় জিন্তু দা, আপুনি অসমৰ কোনজন কমেডিয়ান ইউটিউবাৰৰ ভিডিঅ' চায়? কমেডিয়ান ইউটিউবাৰ বুলি ক'লে মই বেতালাক বহুত ভাল পাওঁ, অলাক ক্ৰেজি আফ্ৰিকান ভালুক বহুত ভাল পাওঁ, মই সদায় চাওঁ সিহঁতৰ ভিডিঅ', এটাও নেৰোঁ, এটাও মিছ নকৰোঁ, বহুত ভাল লাগে সিহঁতক। মানে আজিকালি গাৰ্লফ্ৰেণ্ডটো একদম মেইন হৈ গৈছে চবৰে ক্ষেত্ৰত, একদম গাৰ্লফ্ৰেণ্ডেই জানো মেইন, চবেই মানে গাৰ্লফ্ৰেণ্ডৰে কুৱেশ্যন সুধি থাকে। এতিয়া আমাৰ সুধিছে দিগন্ত ব্লগছে সুধিছে, মোৰ ইউটিউব চেনেলটো চাব দিবাচোন আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ সভা বোলে, তাৰে এনেকুৱাকৈ এইটো বাৰু হ'ব, কৈ দিবা দিগন্ত ভ্লগছ আছে, তেওঁৰ চেনেলটো চবে ছাবস্ক্ৰাইব কৰি দিবা আৰু লাইক কমেণ্ট শ্বেয়াৰখিনি কৰি দিবা, মোৰটোও কৈ দিবা সকলোৱে, আৰু আগবাঢ়ি গ'লে 1K কমপ্লিট কৰি দিয়া গাইজ, বেছি নাই আৰু, মিনিমাম 300 লাগে আৰু, কৈ দিবা সেইটো। এইটোৱে লাষ্ট কুৱেশ্যন আছিল,
আৰু আজিলৈ ইমানতে, আৰু নেক্সট ভিডিঅ' ব্লগ আহি আছে খাটানাক। গাইজ আজিলৈ কি মানে ভিডিঅ'টো ইমানেই আছিল, আৰু আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্রাইব যোনে যোনে কৰা নাই, নতুন নতুন যোনে আছে চেনেলটো ছাবস্ক্রাইব লাইক কমেণ্ট শ্বেয়াৰখিনি কৈ থৈ দিব। আজিলৈ বাই বাই, জয় অসম।